নমস্কাৰ বন্ধুসকল, পল্ট্ৰি ফাৰ্মিং নলেজ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ, ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বন্ধুসকল আহক এতিয়া ভিডিঅ'টোলৈ আহোঁ। তো বন্ধুসকল, আজি 17 নম্বৰ দিন ৰানিং। তো দেখিছে এভাৰেজ কণ্ডিশ্যন পল্ট্ৰিখিনিৰ। মই আজি স্পেচটো কমপ্লিট বঢ়াই দিলোঁ কাৰণ বহুত গেছ ফৰ্ম হৈছে। এমনিয়া গেছটো বহুত দিগদাৰি দিয়ে মুৰ্গীৰ গ্ৰ'থত। তো এনে স্পেচটো দিবৰ হোৱা নাছিল আজি 17 দিনত, কিন্তু তথাপিও মই ফুল স্পেচ দি দিলোঁ। কাৰণ হৈছে কি, গেছৰ কাৰণে। আৰু একফালে টুটো কমপ্লিট ডেমেজ হৈ গৈছে, তো অলপ বহল কৰি দিলে হয়তো ঠিক হৈ যাব। আকৌ ৰ'দো নাই এইকেইদিন, ৰ'দ দিলে অলপ ভাল হ'ব। তো মই এইটো আশাতে হেৰি কৰিছোঁ। তো গোটেই লিটাৰবিলাক দেখিছে কেনেকুৱা এইফালে ডেমেজ হৈছে, বাকী এইফালে ভালে নতুন লিটাৰ দিছোঁ আজি। তো এইখিনি চাম, যদি ঠিকে থাকে চেঞ্জ নকৰোঁ, নহ'লে দৰকাৰ হ'লে মই পিছত বেয়া হ'লে লিটাৰটো 2 দিন চাম, 2-3 দিন। ঠিক নহ'লে তো লিটাৰটো চেঞ্জ কৰি দিম, যিখিনি বেয়া লিটাৰ যে। বাকী মেনেজমেণ্টত দেখিছে মই স্পেচটো কমপ্লিট দিলোঁ আৰু হেৰিবিলাক বাচনবিলাক লগাই দিছোঁ কমপ্লিট। দানাৰ বাচন বেছিকৈ লগাই দিলোঁ, 10টাকৈ দানাৰ বাচন হেং কৰি দিছোঁ। আৰু যিটো টাৰ্বো ফিডাৰ আছে আপোনাৰ 6টাকৈ আছে এটা বুডিঙত, আৰু পানী মেনুৱেল 6টাকৈ আছে এটা বুডিঙত, আৰু বাকী জাম্বো ডিংকাৰ যিটো অটো ডিংকাৰ এইটো 10টাকৈ আছে। তো ডিংকাৰ ফিডাৰৰ কোনো প্ৰব্লেম নাই। চাওঁ, বহুতখিনি হেৰি কৰিছোঁ, খৰচা কৰিছোঁ এইবাৰ। তো কি ৰিজাল্ট হয় ভাল হোৱা আশা কৰিছোঁ। বাকী আৰু দেখা যাব সময়ত। এতিয়া বতৰ বহুত ঠিক নহয়, বতৰৰ কাৰণে অলপমান দিগদাৰী হৈছে। প্ৰায় সেমেকি গৈছে টুটো, আৰু মহ বহুত হৈছে। মহ হ'লে দিগদাৰ ফাৰ্মত, মুৰ্গী ৰাতি দানা নাখায়, মহে কামুৰি থাকিলে শুই থাকে, তেতিয়া পানীও কম খায়, তেতিয়া ডিহাইড্ৰেশ্যন হয় বা কিডনী প্ৰব্লেম হোৱাৰ চান্স থাকে। কিন্তু এতিয়া মোৰ কিডনী প্ৰব্লেম হোৱা সময় গ'ল বাৰু, তথাপিও ডিহাইড্ৰেশ্যন হ'ব পাৰে। তো সেইকাৰণে মাজে মাজে খেদি থাকিব লাগে, যাতে মহে সিহঁতক ডিষ্টাৰ্ব দিব নোৱাৰে। বাকী দেখিছে মই গোটেই 6টা বুডিং কমপ্লিট বঢ়োৱা গৈছে, খালি এই লাষ্টৰ যিটো বুডিংটো এইটো কমপ্লিট বঢ়োৱা নাই, অকণমান বাকী আছে। প্ৰায় 4 ফুটমান স্পেচ দিয়া নাই। এইফালে কাৰণে কি হৈছে, কমপ্লিট জেকা লাগি গৈছে। পানী ভেটিটো এইফালে পানীৰ পৰা পাইছে, এইফালে অলপ ডাউন আছে। দেখিছে লিটাৰখিনি এইখিনি ডেমেজ হৈ গৈছে, বেছিকৈ ডেমেজ হৈছে, কাৰণ এইফালে অলপ তলফালে জেকা লাগিছে। তো এইখিনি অলপ শুকালেহে দিম, মই সেইকাৰণে দিয়া নাই, নহ'লে আকৌ জেকাই লাগি যাব। দেখিছে ভিজি আছে, যিটো মাটিটো ভেটিটো কমপ্লিট ভিজি গৈছে, পানী সোমোৱা নাই, কিন্তু তলৰ পৰাই পানীটো টানি আনিছে। তো পানী বাহিৰত আছে, এতিয়া অলপ অলপ ডাউনত আছে, কিন্তু আছে এইটো ৰ'দ দিলেহে শুকাব অলপ। তো এইবিলাক দেখিছে টু পাৰাই আছে, কিন্তু ছাইডত অলপ জেকা লগাৰ কাৰণে মই ঘৰটো মেলি দিয়া নাই। এইফালে আগতে আছিলে, এইটো উপায় নাই, কিন্তু এইখিনি নতুনকৈ আৰু নিদিওঁ, 2-3 দিন লগা হ'লে চাই অলপ শুকালে দিম। বাকী ড্ৰিংকাৰ ভিতৰত হাইটটো বেছি উঠাই দিয়া নাই, নতুনকৈ হেং কৰিছোঁতো, তো অকণমান 2 দিনকৈ খাওক, তাৰপিছত মই লেভেলটো অলপ মিলাই দিম, যাতে বহি খাব নোৱাৰে। তেনেকৈ ফিডাৰটো বিশেষকৈ বহি খাব দিব নালাগে। ড্ৰিংকাৰত আপোনাৰ বহি খালে একো প্ৰব্লেম নাই, কিন্তু ফিডাৰটো আপুনি সদায় হাইটটো লেভেল মেইনটেইন কৰিব লাগে। কাৰণ মেইনটেইন কেনেকৈ কৰিব, কাৰণ তাৰ মুৰ্গীটো যেতিয়া থিয় দিব, তাৰ ফিচাৰ যিটো হাইট হ'ব সেইটোৱে ড্ৰিংকাৰৰ কাণটো পাব লাগে, তেনেকৈ মেনেজ কৰিব লাগে। আৰু দেখা পালে গম পাব, খোৱা বহি খাব নালাগে। যদি যোনটো ড্ৰিংকাৰ ফিডাৰত যোনটো বহি খায়, সেইটো আপুনি উঠাই দিব অলপমান হ'লেও, তেনেকৈ মেনেজ কৰিব। বহি খালে কি হয়, FCRটো অলপ বাঢ়ি যায়, ৱেইট নাপায় বহি খালে, আৰু লেঙেৰা হ'ব, বহুত ধৰণৰ প্ৰব্লেম। তো সেইকাৰণে অকণমান হাইটত ৰাখিবলৈ বেলেঞ্চটো মিলাই দিব লাগে। বাকী পানীটো অলপ ডাউনত থ'ব লাগে ফিডাৰতকৈ, যাতে পানী খোৱাত কোনো অসুবিধা নাপায়। পানী যিমান খায় সিমান ভাল, কিন্তু ফিডটো যিমান খায় সিমান ভাল নহয়। বেছিকৈ ফিড খালে আপোনাৰ যদি বহি খায়, সেইটো ওজন দিব নোৱাৰে,
ডাইজেষ্টটো কমপ্লিট নহয় বহি খালে। বাকী এইকেইটা দেখিছে মোৰ সৰু সৰুকেইটা বাচি থোৱা আছে, তাৰে 2-এটা ওলাই আছোঁ যোনটো ডাঙৰ হয়, আৰু সৰু দেখা পালে লৈ আহোঁ, তেনেকৈ মানে এইটো মিলাই আছোঁ। বাকী এইটো মই আৰু 3 দিন পিছত এইটো অলপ ডাঙৰ কৰি দিম, মানে বেছিকৈ বাচিম অলপ সৰুবিলাক, যাতে সৰু মানে বেছি নাথাকে। সৰুটো যিমানে বাচি দিব পাৰি মানে কমকৈ, মানে পিছত লিফটিঙৰ সময়ত কমকৈ মানে বাছ ওলায়, আৰু বাছ কম ওলাই মানে যেতিয়া মুৰ্গী নাবাচে তেতিয়া মানে ৰিজাল্টটো বেয়া নহয়। তো মুৰ্গী সৰু চাইজটোৱে মানে মুৰ্গীৰ ৰিজাল্টটো বেয়া কৰে বিশেষকৈ। তো মই সেইটো খুব মন কৰি থাকোঁ, কাৰণ বহুত আগতে মই সেইটো খাই মানে ৰিজাল্টত প্ৰব্লেম হৈছিল, মানে আগতে নাজানিছিলোঁ। তেতিয়া মানে সৰুটো মানে দেখাত ভালে দেখি ৰিজাল্টটো ভালে থাকে, যিটো লাষ্টত আপোনাৰ লিফটিং সময়ত সৰু মুৰ্গী বেছিকৈ ওলাই গ'লে ৰিজাল্টটো বেয়া হৈ যায়, মানে ধৰিব নোৱাৰে কি কাৰণ বেয়া হ'ল। আচল কথাটো হ'ল কি, মানে সৰু মুৰ্গীখিনি বাছি নিদিলে সিহঁতে দানা খাব নোৱাৰে, পানী খাব নোৱাৰে, কাৰণ ডাঙৰবিলাকে সিহঁতক খাব চান্স নিদিয়ে। তেনেকৈ সিহঁতে সৰু হৈ গৈ থাকে আকৌ। তো সেইকাৰণে সিহঁতক বেলেগকৈ বাছি দিব পাৰিলে সিহঁতেও খাব সমানে, যেতিয়া গ্ৰ'থটো আহি যায় তাৰপিছত আৰু সমান খাব পাৰে। তো তেনেকৈ খুৱাব পাৰিলে ভাল। তো দেখিছে মই ইয়াতে মুৰ্গীখিনি এতিয়া বৰ্তমান ঠিকে আছে, যিখিনি মানে বাহিৰত আছে এইবিলাক চব চাইজৰ মোটামুটি 650 মান হ'ব, এভাৰেজ 650 গ্ৰাম আজি 17 দিনত। তো বতৰ যদি ভাল হ'লে, মানে বতৰটো জেকা নালাগিলে আৰু অলপ বেছি হ'লেও চাগে, কিন্তু তথাপিও ঠিকে আছে। এতিয়া মানে নতুনকৈ কিবা বেমাৰ নালাগিলে মানে একচুৱেলি CRDটো লাগিছিলে, এইটো ভাল হ'ল, CRD বৰ্তমান নাই। তো মই যিটো ব্যৱহাৰ কৰিছিলোঁ আপোনালোকক দেখাইছোঁ আগৰ ভিডিঅ'ত, চাব কি ব্যৱহাৰ কৰিছিলোঁ, সেইটো মানে ফল পাইছোঁ। তো আগতেও মই ব্যৱহাৰ কৰি ফল পাইছোঁ। তো বেলেগ মেডিচিন ব্যৱহাৰ কৰি লাভ নাই। তো কম খৰচত কামটো 100% হৈ যায়, আৰু দুটা কামেই হয়। এইটো ডাইজেষ্টৰ কামো কৰে আৰু CRDও মানে ভাল হয়, দানা অলপ বেছিকৈ খায়, পানী বেছিকৈ খায়, চবখিনি ভাল হয়। তো সেইকাৰণে সেইটো পাৰিলে ব্যৱহাৰ কৰিব। মই ফল পাইছোঁ এইটো। আকৌ এতিয়া বৰ্তমান ভিটামিন কিবা খুৱাব লাগিছিল, অলপ মানে অকণমান ৰ'দটো দিলে দুদিনমান, অলপ ঠাণ্ডাটো কমিলে মই ভিটামিন দিম, আৰু লিভাৰ দিব লাগিব, লিভাৰো দিম। তো কেনেকৈ কেতিয়া দিম এইবিলাক জনাই থাকিম ভিডিঅ' সহকাৰে। তো বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ, আৰু ভিডিঅ' চাই কেনে পালে জনাব। ভিডিঅ'টো চাই যদি ভাল পাইছে ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ বন্ধুসকল।